হেল্ল' হেল্ল' দীপান্বিতা বাই কৈ আছিলে নেকি? অঁ কোন? মই বঙাইগাঁৱৰ পৰা কৈছিলোঁ। অঁ বঙাইগাঁৱৰ পৰা? হয়, মই মানে আপোনাৰ মানে বহুত ডাঙৰ ফেন হয় মানে। হয়নে? হয়, ভাল লাগিলে। হয় হয়, মানে আপোনাৰ প্ৰতিটো গীত মানে শুনি ইমান ভাল লাগে। অঁ থেংক ইউ। মিছাকৈ নকবিটোতো একদম জুই আৰু। বহুত কষ্ট কৰি আপোনাৰ নাম্বাৰটো লৈ পেলালো, লৈ পেলাই বাৰু দীপান্বিতা বাক ফোন কৰিলো এটা। মানে আপোনাৰ মানে আৰু এইটো তোমাৰ নামটো? মোৰ নামটো ৰাহুল বৰ্মন। ৰাহুল বৰ্মন? হয় হয়। দেবজিত বৰ্মন তেনেকৈ বিজেদাৰ চেনেলবোৰে তাতে মানে দেখিছো, মানে এটা ভিডিঅ' পাইছো তাম্মা তাম্মা বুলি, সেইটো মানে একদম জুই একদম সেইটো প্ৰগ্ৰেম কৰিছে কিন্তু আপুনি। হয় হয়, বঙাইগাঁও। তো আপোনাক ফলো কৰি থাকোঁ, আপোনাৰ মানে ইনষ্টাগ্ৰামতো চাই থাকোঁ ফটোবিলাক আপোনালোকৰ, বহুত ভাল লাগে আপোনাক। মই এইবাৰ বিকম ফাৰ্ষ্ট ছেম। মানে ডাঙৰেই অলপ। নাই, ১৮ বছৰ পাৰ হৈছে। হয় হয়, আপোনাৰ নতুন গীত কেতিয়া আহিব? মোৰ নতুনটো অহা কথা আছিলে কিন্তু অকণমান মোৰ প্ৰব্লেম হ'ল, কিবা কিবি টেকনিকেল প্ৰব্লেমৰ কাৰণে এতিয়া দিয়া কথা আছিলে ৰিলিজ, কিন্তু দেখিছাই ন কেনেকুৱা চিটুৱেশ্যন, মানে কিছুমান ৰখাই থৈছোঁ আৰু। হয় হয়, বহাগৰ প্ৰগ্ৰেম কৰিলে নে নাই? বহাগত নাই, নাপালোঁ নহয়, দুখন নে কিহে পালোঁ। হয় হয়, মানে সকলো কেনচেলেই গ'ল আৰু। বাকী তোমাৰ মোৰ ভইচটো ক'ৰবাত শুনা শুনা যেন লাগিছে আগতে। মোৰ ভইচটো শুনা নাই নেকি আপুনি? মই ফাৰ্ষ্ট ফোন কৰিছোঁ আপোনাক। নাই, মোৰ কিবা শুনা যেন লাগিছে, মানে ভাইটি এজন আছে, শুনা যেন লাগিলে ভইচটো। আচ্ছা আচ্ছা, মানে ভইচবোৰ একে একে যে সকলোৰে প্ৰায়, কেতিয়াবা মিলি যায় আৰু। আপুনি মানে চেলিব্ৰিটি হয় ইমান ধুনীয়াকৈ ৰেছপঞ্চ দিছে, সেইটো বহুত বেছি ভাল লাগিছে। মই একো চেলিব্ৰিটি নহয় দেই। হ'লেও মানে বহুতে মানে মৰম দিছে। হয় হয়, তাকে আপুনি হলেও ভাল ৰেছপঞ্চ দিছে, সেইটো বহুত বেছি ভাল লাগিছে। অ, তোমালোকে ইমান মৰম দিয়া ন, আমিতো ৰেছপঞ্চ দিবই লাগিব। তাকে, সেইকাৰণে আপোনাৰ লগত কথা পাতি ভাল লাগিল, একদম বহুত ভাল লাগিল। মোৰো ভাল লাগিলে, তুমি ইমান ধুনীয়াকে ফোন কৰিলা। হয়, দিয়া, ঠিক আছে, ভালকে থাকিবা ন। হয় হয় হয়, আপুনিও ভালকে থাকিব, একদম বেছি বাহিৰত নোলাব। হেল্ল' হেল্ল' দীপান্বিতা বা? অঁ কোৱা। এইবাৰ কওক, কোনে কৈছো? তাকে, মই ভইচটো চিনি পোৱা যেন লাগিছে তোমাৰ। কোন যেন বা লাগিছে আপোনাৰ? মোৰ ভাইটি এজন আছে দেবাশিস বুলি, লাগিছে। হয় হয়, একদম ঘৰত বহি কি কৰি থাকিম, সেইকাৰণে ভাবিলো মেঘালী বাক প্ৰেংক কল কৰিলো, এতিয়া দীপান্বিতা বাক। মেঘালী বাই আইডিয়াটো দিলে দীপান্বিতা বাকো কৰা, তাই ভালকৈ গমেই নাপাব বুলি ক'লে। ঠিক আছে, মোৰ ছাবস্ক্রাইবাৰক কিবা এটা কৈ দিয়ক আগতে আপুনি। হেৰি, দেবাশিষৰ চেনেলটো খুব ধুনীয়া চেনেল, সি খুব ধুনীয়া কণ্টেণ্টবিলাক দি থাকে, গতিকে আপোনালোক সকলোৱে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব। থেংক ইউ, থেংক ইউ। দিয়া, ভালে আছা? অঁ হয়, ভালে আছো। আপুনি আছে? অঁ আছো দিয়া। লকডাউনৰ পিছত লগ পাম একদম ভালকৈ। ভাবিছিলো বিহু প্ৰগ্ৰেম চাম আপোনাৰ এখন দুখন, কিন্তু একদম কৰোণা শেষ কৰি দিলে একদম।
তাকে দিয়া লগ পাম হ্যাঁ ঠিক আছে ওকে বাই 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 বাই